এনেই এনেকুৱা নহয়, গুড মৰ্ণিং গাইজ, মানে কি খবৰ সবৰে? আশা কৰিছো সবৰে ভাল। তাৰপৰা এইপিনে আমাৰ ঘৰত আজি সৰুকে নিয়ম এটা আছে, কি নিয়ম? মই কুকি একদম মুখ আগত কৰিছো, কুকিয়ে খবৰ হ'ব ৰাইক পাই গলো নে সেইপিনে। কি হ'ল কাপোৰ পিন্ধা, কি হৈছে কৈ দিয়া আজি? আজি পিঠাগুড়ি খোৱা, নমাহ নমাহ ইনকম কৰিলা? তুমি নাপায় বুলি কৈছা, নালাগে তুমি খাব। পালেহি নহয় মা, পুৰা সাজি কাচি ৰেডি একেবাৰে। কি হ'ল, ৰ'দত ওলাইছে, ঠাণ্ডা লাগিছে? ঠাণ্ডা লাগিছে, সেইটো কাৰণে আহিছো আকৌ ৰ'দৰ ওচৰলে। যোৱা পিঠা খাবা, যোৱা যাওঁ দেই, চাহ খাওঁ। যিহেতু মানে গোপিনী আমাৰ ইয়াত নগৰাকীকে মানে নমাহত নগৰাকীকে মানে পিঠা খুৱাই কুকি, মই সিমান শুনা জানো, যিমান দুপৰ সিমান দখাই থাকিম। মানে কি হ'ল, তাত ৰুমটো সৰু যেন চব গোপিনী হেৰি হৈছে নাই, মই সোমাই গৈ পিনি আকৌ পিঠা চুৰি কৰিবলৈ দিগদাৰ হৈছে। মই অকণ বাহিৰৰ পৰা অকণ যেনে তেনে আপোনালোকক দখাই থাকিম। দখাম কি জানেই চাগে মেক্সিমাম চবেই, মই যিমান দুপৰা মই হ'লেও দখাম আপোনালোকক। আপুনি এইটো বেলেগ নাচা, অকল খাওঁ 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 খাওঁ, অকল কু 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 কুকিয়াই মুকিয়াই থাকে, ভিডিঅ'বোৰ শুনে চাগে অকল কিয়াই মুকিয়াই। কি হ'ল, গুগলি গুগলি অকল খাওঁ খাওঁকে থাকে। যিহেতু মোক দিছিলে খাবলৈ পিঠাগুড়ি, তো মই অলপ খাই লওঁ। মানে কুকি হ'লে হাঁহ মানে পিঠাই খাই চাহ কৰি আছে, মই অলপ খাই দিওঁ। অলপ ভোকো লাগিছে, ৰাতিপুৱা অকণ ভাত খোৱা অকণ সোনকালে মানে সোনকালে খালোঁ, উঠি পিনি এইকেইটা খাই লওঁ। কল চল পূৰা দিছে, উঠি কিবি তামোল চামোল গাখীৰ এজনটো খাওঁ মই এতিয়া। গাখীৰ লৈ লোৱা দেই, মই নাই দিয়া নহয়, খোৱা দেই, মই ধুনীয়াকে খালো। একো এই ল'ৰাটো মানে কি হ'ব, সেয়া কৰি পেলাই শান্তি দিয়া নাই। কুকি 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 চিঞৰি আছে, নাপায়, গোটেইকেইটা অকল খাব লাগিব। কেলৈ বাৰু, কেলৈ বাৰু, তুমি বাপেক যে বা তামোল চামোল দি একদম গোটেইটো পিঠাগুড়ি খোৱা মেইন আৰু ভকত। ধুনীয়া লাগিছে, ধুনীয়াকৈ খোৱা। কল গোটেইখিনি হেৰি কৰি লোৱা, আকৌ সানি লোৱা, বাকলি গুচাই নোৱাৰি ও, সেইটো এলাহ হ'ব খোৱা। বলক বলক বলক, মোক গৈছোঁ কিকিটা চাহপাত। গ'লগৈ আৰু আমাৰ মায়ে ৰখি যা, ভিতৰলৈ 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 বাহিৰত ভাল। ত' মই এতিয়া
অসমৰ মানুহ এতিয়া মানে কি হয় অকণতে ৰৈ পিনি ডাইৰেক্ট দোকানলৈ যা দোকান খুলিবলৈ এতিয়া 12টা 1টাই বাজিব হ'ল, এতিয়া মই দোকান খুলি নাহিয়ে লগ পাম আকৌ ঘৰত পুৰা। এতিয়া মাংস বনাব মানে কেৰাহী বহাই দিলো জুইত, মানে কি হ'ল জুইত খানাটো জুইত খানাটো বনাই খানা জুইত বনোৱা খানা খাই মজা লাগে, সেইকাৰণে জুইত বনাম এইবাৰ ছাগলী মাংস নেপালী কাটন দিয়া। কিন্তু হেৰি হৈছে জুইটো চাইজত নাই হোৱা, একো নহয় ভাল লাগিব। ককায়ো কৈছে ভাল লাগিব, গতিকে এয়া কেৰাহীত মাংস নুঠোৱা আগতে আপোনালোকলৈ এপিচ দি দিছো। পুৰা এই ছাগলী মাংস এতিয়া তেলত দিলো, তেল দিলো, তেলত দিব লৈছো এতিয়া ৰাইজে আজি কালাৰটো দেখিয়ে গম পাই যাব কি মজা লাগিব খাই পিনি। ক'লে নুশুনে জুইকুৰা দেখিছে নাই বাহিৰলৈ, এতিয়া হেতা কেনেকে এইপিনে আহা তুমি, এয়া কথা নুশুনা মানুহ। পুৰা এতিয়া আলুগুটি আৰু পিঁয়াজ দি দিওঁ, এইটো দেখিছা নাই একদম আলুগুটি পিঁয়াজ ই এইকেইটা ঘূৰি আহিছে লগত। আৰু এয়া আমাৰ আলহী কেনেকুৱা লাগিছে পুৰা খানা মই বনাম, খোৱাম তিতা তিতা বনাম, ইহঁতক তিতা তিতা খোৱাম, তিতা তিতা খানা খোৱাম, খাই কেনে লাগিব কবি আকৌ দেই তিতা তিতা খানা। ইমান ধুনীয়া কালাৰ কেনেকে কৰিলা তুমি? মই বেলেগ খেল দিলো, এইটো একদম পুৰা জুইত একদম পুৰা লেলাই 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 একদম কালাৰ বনাই দিলো। হ'ব হ'ব হ'ব, আৰু এহেঁতিকেইটা এই চোৱা বাচন বৰ্তন আমি খাম, বাচন বৰ্তন ধুবলৈ আহিছে এহেঁতিকেইটা। নাই নাই নাই, আজি আমি ডুঙত খাম। লাগি ধৰিছিলে সেইকাৰণে পুৰা পানী দিয়া হৈছে, কালাৰ দিছে নে পানী দিছে আমাৰ পটৰ চিং হৈ যাব হৈ যাব হৈ যাব মজা। এতিয়া আলুখিনি সিজিবৰ কাৰণে গৈছে, মাংসটো পুৰা সিজিল অলৰেডি, পানী দিলে ভাল হ'ব নে বেয়া হ'ব বাৰু? নিদিওঁ পানী দিছো, মোৰ লোভ পানী পৰিলে আকৌ দেই ৰাইজ সিহঁতি পানীখিনি দিয়াৰ লগে লগে লোভ পানী বন্ধ হৈ গ'ল, লোভ নলগা হৈ গৈছে। তুমি খাব নালাগে তেতিয়াহ'লে, ককাই বোলে নাখায় এয়া ভাতটো বাঢ়িলে, আজি কিহত খাম কৈ দিয়া মাংসখিনি এতিয়া তুমি উলিয়াই দেখাই দিয়া ৰাইজক। পুৰা এতিয়া মাংস চবকে বিলাই দিম আৰু, এতিয়া মাংস দেখিছে কালা চব কালা কালা কালা, ধোঁৱাত ধৰিব পৰা নাই আচলতে, নাই হলেও মানুহে ৰাইজে গম পাইছে নহয় কেনেকুৱা মজা হব খাবলৈ। ধোঁৱাখনত ধৰিবই পৰা নাই ৰাইজে তোমাক, মোক খাই লওঁ এতিয়া মানে হানি লৈ আৰু খাই লওঁ, খাই লৈ পিছত আকৌ লগ পাম, মানে কি কব এইডোখৰ লিভাৰ এডোখৰ অকল লিভাৰকে আহিলে মোলৈ, সব লিভাৰ লিভাৰ পুৰা খাই লৈছো ৰ'ব, খানা চানা খাই হৈ গ'ল এতিয়া পুৰা জুই ফুৱাইছো গোটেইখিনি, আনো পেট পূজা কৰি মেলি একদম জুই ফুৱাই লৈছো, একদম পুৰা ঠাণ্ডাও লাগিছে, ভাত খোৱাৰ পিছত ঠাণ্ডা লাগে নাই, সেইকাৰণে পুৰা জুই ফুৱাই আছো। আমাৰ একদম এইটো একদম তামোল কাটি আছে, ভাত খোৱাৰ পিছত তামোল পুৰা পুৰণা দিনৰ ষ্টাইলত, এ তামোলখন দে তামোলখন দে ৰবা ৰবা দে। ইয়া হঠাৎ কোন ওলালে আপোনালোকে দেখিলে পাইছে,
শ্বৰ্ট ফিল্মৰ ডাইলগ ভিনদেউৰ চাবি কিমান ঘূৰাইছিলে চবেই সেইটোৱে দেখাইছে ঘূৰাই থাকে একেৰাহে ৰাজবংশী মাইনা গাড়ী পা দামী মাইনা এনেকুৱা নহয় বহুত কষ্ট কৰিছে দেই সফল হওক এহেঁতৰ সপোনবিলাক মৰ্নিং চবকে মানে ৰাতিপুৱা মই ভিডিঅ'টো কালি মানে সিহঁতি অহা ধৰি লওক 3:30 বজাত পাইছে নে সিহঁতি মানে পালে সিহঁতৰ সেইকাৰণে মই ভাবিছিলোঁ ভিডিঅ'টো সামৰণি মাৰি দিওঁ বুলি কিন্তু তাৰপৰা ৰাতি পালেহি বোলো এতিয়া নকওঁ আৰু জ্বলা যদি শুবলৈ কাৰণ মানে কিবা পাখি আৰু কাকোহঁতৰ ৰাতিপুৱা মানে কিবা গানৰ শ্বুটিং আছিলে বুলি ৰাতি গ'ল যেতিয়া ৰাতিপুৱা এতিয়া বাজিছে 7:30 সিহঁতি শিৱসাগৰ পালেগৈ আৰু সৌভিক আৰু আমাৰ সেইখিনি সিহঁতি কৌশলে আমাৰ কথা শুয়ে আছে কিন্তু মই আকৌ যাব লাগে বেলেগ এটা কামলৈ কি কাম হয় মানে ভিডিঅ'টো দেখিবই নেক্সট ভিডিঅ'টোত তো তেতিয়াহ'লে ইমানটো টাইম মানে হেৰি আহিবলগীয়া হ'ল মানে কাৰণ মানে কৈ দিছোঁ ছবি হেৰিয়ৰ কাকুৰ পাখিহঁতৰ আমাৰ শিৱসাগৰতে কিবা গানৰ শ্বুটিং আছে কিবা এনে তেতিয়া ৰাতি গুচি আহিলে আৰু এতিয়া মই যাওঁ বেলেগ এটা কাম ভিডিঅ'ত দেখিব তো এতিয়ালৈ বাই বাই তো ভিডিঅ'টো কেনেকুৱা পালে লাইক কমেণ্ট চাবস্ক্ৰাইব কৰি দিব কমেণ্ট কৰি জনাব কেনেকুৱা পালে ভিডিঅ'টো তো তেতিয়াহ'লে এতিয়ালৈ বাই